নিউজ 18 অসম নর্থ ইষ্টৰ সমদৰ্শকক নমস্কাৰ জনাইছো মই সাংবাদিক বিপুল বৰ্মনে যোৱাকালিৰ দিনটো বৃহস্পতিবাৰৰ দিনটো অসমৰ বাবে মিশ্ৰিত প্ৰতিক্ৰিয়া তথা ভাল বেয়া বিভিন্নজনে বিভিন্ন ধৰণৰ মন্তব্য আগবঢ়াইছে কিন্তু তথাপিও এক উল্লেখযোগ্য দিন এইকাৰণেই যে উচ্চতম ন্যায়ালয় সৰ্বোচ্চ ন্যায়ালয়ে নাগৰিকত্ব ভিত্তিবৰ্ষটো 71 বাহাল ৰাখিলে যিটো অসম চুক্তিত 1971 চনৰ 24 মাৰ্চৰ দিনটো কাট অফ ইয়েৰ আছিলে আৰু সেইটোকে বাহাল ৰাখিলে আচলতে বহুতে 51টো বিচাৰিছিলে এই গোটেইখিনি ঘটনা ৰায়দানৰ সময়তে ৰায়দানৰ পিছতে যিটো NRCৰ প্ৰাক্তন সমন্বয়ক হিতেশ দেৱ শৰ্মা তেখেতে গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছিলে যে যোৱাকালিৰ দিনটো এটা বেয়া দিন বুলি কৈছিলে আৰু তেখেতে টুইট কৰিছিলে বা ছ'চিয়েল মিডিয়াত আপডেট দিছিলে তাত কৈছিলে যে প্ৰথম এই কফিনত প্ৰথমটো গজাল মাৰিছিলে আছুৱে আৰু যে শেষৰটো গজাল সৰ্বোচ্চ ন্যায়ালয়ে মাৰিলে গতিকে তেখেত আমাৰ লগত আছে হিতেশ দেৱ শৰ্মা ডাঙৰীয়া দাদা আপোনাক নমস্কাৰ জনাইছোঁ হয় যোৱাকালি যিটো আপুনি মন্তব্য আগবঢ়াইছিলে ছ'চিয়েল মিডিয়াত আৰু গোটেই ঘটনাটোৰ সম্পৰ্কত আপোনাৰ প্ৰতিক্ৰিয়া কেনেধৰণৰ মই সামাজিক মাধ্যমত কোৱা মতে আচলতে অসমৰ কাৰণে এটা বেয়া দিন কাৰণ কি স্বাধীনতাৰ পাছৰ পৰাই অসমলৈ তেতিয়াৰ ইষ্ট পাকিস্তান আৰু এতিয়া বাংলাদেশ এটা কণ্টিনিউৱাছ এটা ইনফ্ল' হৈ আছে অনুপ্ৰৱেশকাৰীৰ তো গোটেইটো এটা নাম্বাৰ গেম কাৰণ কি হ'ল যে গণতন্ত্ৰত জনসংখ্যাৰ ওপৰতে ভিত্তি কৰি পেলাই চৰকাৰ গঠন হয় আৰু এতিয়া যিধৰণে অসমলৈ বিদেশী আহিছে এতিয়া অসমীয়াখিনিৰ সংখ্যালঘুত পৰিণত হৈছে তেওঁলোক আহি আছে আৰু বিশেষকৈ যিটো অসম চুক্তিয়ে 1971 চনলৈ পূব পাকিস্তানীখিনিক ভাৰতীয় নাগৰিকত্ব দিলে এইটো ভাৰতৰ ক'তোৱেই নাই অকল অসমতে হৈছে যে এইখিনি এইটো যিটো বোজা বিদেশীৰ বোজা এই বোজাটো অসমৰ কাৰণে ভয়ংকৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো কৈ থাকে যে আৰু 10-15 বছৰ পাছত অসমত অসমীয়া সংখ্যালঘু হ'ব গতিকে যেতিয়া মাননীয় উচ্চতম ন্যায়ালয়ে অসম চুক্তিত মানে চূড়ান্ত মোহৰ লগালে যে 1971 চনে বাহাল থাকিব তাৰমানে যিখিনি বিদেশী 1971 চনলৈ আহিছিলে তেওঁলোক অসমতে থাকিব অসমতে ভোট দিব অসমতে যিটো ৰাজনৈতিক কাৰ্যকলাপ সেইটো চলাব আৰু 15 বছৰ পাছত তেওঁলোক ক্ষমতাত অহাৰ সম্পূৰ্ণ সম্ভাৱনা আছে যে এইটো অসমীয়া জাতিৰ কাৰণে এটা কলা দিন সেইকাৰণে যে নিজৰ ৰাজ্যত নিজৰ দেশত অসমীয়া সংখ্যালঘু হৈ পেলাই শেষত যিটো ৰাজনৈতিক ক্ষমতা সেইটোও হেৰুৱাব গতিকে অসমীয়া নিশ্চিন্ন হোৱাৰ পথত কিন্তু আপুনি আৰু এটা কথা উল্লেখ কৰিছিলে যে সৰ্বোচ্চ ন্যায়ালয়ৰ দৃষ্টিত ভাৰতবৰ্ষৰ অন্য ৰাজ্যবিলাক এফালে থাকিলে আৰু অসমৰ কাৰণে এখন বেলেগ আইন এই কথাটো আপুনি উল্লেখ কৰিছিলে অসম আন্দোলনৰ পৰাই কথাটো চলি আছে যে অসমক ভাৰত চৰকাৰে মাহিয়াই চকুৰে চাই বিভিন্ন ক্ষেত্ৰত আঁচনিয়ে হওক বা অন্যান্য যিখিনি ডিচিশ্যন হয় সেই ক্ষেত্ৰত দেখা গৈছিল যে অসমক খুব ভাল চকুৰে চোৱা নহয় অসমক বেলেগ এটা চকুৰে চোৱা হয় বেলেগ ৰাজ্যত যিখিনি ৰাইজে পাইছে অসমে সেইখিনি নাপায় অসমক ডিপ্ৰাইভ কৰা হয় আৰু শেহতীয়াকৈ কালি দেখা গ'ল যে উচ্চতম ন্যায়ালয়ে যেন অসমক মাহিৰে চকুৰে চালে কাৰণ সংবিধান মতে গোটেই ভাৰতৰ নাগৰিক সমান হ'ব লাগে অসমৰ ক্ষেত্ৰত এই হেৰিটো কিয় বেলেগ চকুৰে কিয় চাইছে যে অসমত বিদেশী 71 চনলৈ থাকিব পাৰিব য'ত মানে ভাৰতৰ ক্ষেত্ৰত 1948 চনৰ 19 জুলাইটো হ'ল কাট অফ ডেট তাৰ আগতে যিখিনি ভাৰতত আছিলে সেইখিনি ভাৰতীয় তাৰ পাছত অহাখিনি ভাৰতীয় হ'ব নোৱাৰে অসমৰ ক্ষেত্ৰত 71 চন হৈ গ'ল
এইটো নিশ্চয়কৈ এটা বেয়া ৰায়দান হৈছে উচ্চতম ন্যায়ালয়ৰ পাঁচজনীয়া বিচাৰপীঠৰ যিখন আছিলে সাংবিধানিক বিচাৰপীঠ, চাৰিজনে 71 চনৰ পক্ষে ভোট দিছে আৰু এজনে 51 চনৰ মানে 71 চনৰ বিপক্ষে ভোট দিছে। গতিকে আল্টিমেটলি এইটোৱেই হ'ল যে ভাৰতৰ অন্য ৰাজ্যত বেলেগ আইন চলে আৰু আমাৰ অসমত বেলেগ আইন চলে, আৰু তাৰ যিটো বেয়া প্ৰভাৱ সেইটো অসমৰ ৰাইজেই ভুগিব লাগিব। কিন্তু গোটেই কথা বতৰাবিলাক আপুনি যদি সূক্ষ্মভাৱে বিশ্লেষণ কৰে, ইয়াত আৰু এটা কথা কোৱা যায় যে যেতিয়া বিদেশী খেদা সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বত আন্দোলন হৈছিলে 79ৰ পৰা 85লৈ, তেতিয়া 71ত যিহেতু বাংলাদেশখন স্বাধীন হৈছে পূব পাকিস্তানৰ পৰা, গতিকে বৰাক উপত্যকাৰ বহু অঞ্চল সেই সময়ত পূব পাকিস্তানৰ লগত আছিলে, গতিকে সেইবোৰ কাৰণতে তেতিয়া এই চুক্তিৰ সময়ত 71 চনটো আনিছিল নেকি? আপুনি অধ্যয়ন কৰি কি পাইছিলে বা সেই সম্পৰ্কে কি ক'ব? ছাৰ, এইটো এটা মই অসম চুক্তিখন প্ৰতাৰণাৰ দলিল বুলিয়ে ক'ম। অসম আন্দোলন হৈছিলে, তাতে 855জন শ্বহীদ হৈছিলে। উদ্দেশ্য আছিল অসমৰ পৰা বিদেশীক চিনাক্ত কৰি তেওঁলোকক বিতাৰণ কৰিব লাগে। কিন্তু কাৰ্যত কি হ'ল যে 71 চনলৈ যিখিনি বিদেশী আহিছে তেওঁলোকক ৰাখি থোৱা, তাৰমানে আমি খেদিবলৈ গৈ পেলাই আমি ৱেলকামহে কৰিলোঁ বিদেশীক। আমি আমাৰ যিটো হেৰি ৰাইজৰ যিটো ৰায় আছিলে, যি কাৰণে ৰাইজে আন্দোলন কৰিছিলে, যি কাৰণে শ্বহীদ হৈছিলে মানুহ, তেওঁলোকে 71 চনলৈ বিদেশী ৰখাৰ কাৰণে আন্দোলনটো কৰা নাছিলে, বিদেশী খেদাৰ কাৰণে কৰিছিলে। গতিকে মই অসম চুক্তিক এক প্ৰহসন বুলিয়ে কওঁ, যাৰ ফলত আজি এই অৱস্থা হৈছে যে যিখিনি পূৰ্ববংগীয় মুছলমান তেওঁলোক ইতিমধ্যে 40% হৈছে গোটেই জনসংখ্যাৰ মানে তুলনাত, আৰু 10-15 বছৰ পাছত তেওঁলোক ইয়াতে সংখ্যা গুৰুত পৰিণত হ'ব আৰু পলিটিকেল পাৱাৰটো লৈ যাব। ঠিক আছে, যদি 71 সেইটোৱেই ডেট বাহাল থাকিলে, তেনেহ'লে 14লৈকে কাৰ সময়ত সেই স্থিতিটো আকৌ কেনেধৰণৰ হ'ব? এইটোত একদম মানে আচলতে স্পষ্ট হৈ আছে কথাখিনি। আমাৰ যিখিনি মানুহ ভাৰত বিভাজনৰ সময়ত, তাৰ পাছত যিখিনি অসমলৈ বা ভাৰতলৈ আহিছিলে, সেইখিনি মানুহ স্পষ্টকৈ দুটা ভাগত ভগাব পাৰি। এটা হ'ল শৰণাৰ্থী, মানে যিখিনিয়ে বাংলাদেশ বা তেতিয়াৰ মানে ইষ্ট পাকিস্তানত ধৰ্মীয় বা অন্য ধৰণে লাঞ্ছনাৰ সন্মুখীন হৈ পেলাই তাতে থাকিব নোৱাৰি পেলাই ভাৰতলৈ আহিছিলে, অসমলৈ আহিছিলে, সেইখিনি হ'ল শৰণাৰ্থী। আৰু সেইখিনি বিশেষকৈ বাংলাদেশৰ যিখিনি মানে সংখ্যালঘু ধৰ্মৰ লোক, যেনে হিন্দু, জৈন, শিখ, মানে বাংলাদেশ বা ইষ্ট পাকিস্তানৰ এইখিনি মানুহ শৰণাৰ্থী হ'ব পাৰে। তাত মুছলমান মানুহ শৰণাৰ্থী হোৱাৰ প্ৰশ্নই নুঠে, কাৰণ সেইখন এখন মুছলমান প্ৰধান দেশ। মুছলমান দেশত মুছলমান লোক এই ধৰ্মীয় লাঞ্ছনাৰ সন্মুখীন হ'ব নোৱাৰে। তেওঁলোক আহিছিলে এটা আগ্ৰাসী মনোভাৱ লৈ। এইটো সুপ্ৰিম কোৰ্টেও কৈছে, সৰ্বানন্দ সোণোৱালৰ যিটো কেছ আছিলে, IMDT কেছ, তাতেও কৈছিলে যে এইটো এক্সটাৰ্নেল এগ্ৰেশ্যন, তেওঁলোক আগ্ৰাসী, তেওঁলোক অনুপ্ৰৱেশকাৰী, তেওঁলোক শৰণাৰ্থী নহয়। গতিকে শৰণাৰ্থীক যদি আশ্ৰয় দিয়া যায় তাত একো ভুল নাই। সেই 14 চনলৈ যিখিনি শৰণাৰ্থী, সেইখিনি ভাৰতে শৰণ দিছে, আশ্ৰয় দিছে, তাতো ভুল নাই। কিন্তু যিখিনি অসমক মুছলমান প্ৰধান এখন ৰাজ্যত পৰিণত কৰিবলৈ এটা চিন্তা লৈ পেলাই অসমলৈ আহিছে, কাৰণ তেওঁলোক তাতে তাৰ পৰা শৰণাৰ্থী হৈ অহাৰ কোনো প্ৰশ্নই নাছিল। তেওঁলোক অনুপ্ৰৱেশকাৰী আৰু এটা এটা এজেণ্ডা লৈ পেলাই তেওঁলোক আহিছে। কিয় আহিছে অসমত? যে অসমত মুছলমানৰ নাম্বাৰটো বঢ়াব লাগে, যাতে মুছলমান প্ৰধান ৰাজ্য এখন হয়। এইটো পুৰণা ছাৰ সাদুল্লাৰ দিনৰ পৰাই, তেতিয়াৰ পৰাই চলি আছে। ছাৰ সাদুল্লাই গ্ৰ' মোৰ ফুড বুলি এটা আঁচনি লৈ পেলাই তেতিয়াৰ ইষ্ট পাকিস্তান বা মানে পূৰ্ববংগৰ পৰা এই মানুহখিনি অহাটো, অহাৰ ৰাস্তাটো খুলি দিছিলে, তেতিয়াৰ পৰাই তেওঁ প্লেনটো চলি আছে। আৰু সেই সময়ত গ্ৰুপিঙৰ জৰিয়তে অসমক পাকিস্তানৰ ভিতৰত সোমোৱাৰ এটা পৰিকল্পনাও আছিলে। গোপীনাথ বৰদলৈ তাত
প্ৰচণ্ড আপত্তি কৰিলে। মহাত্মা গান্ধী অৱশ্যে গোপীনাথ বৰুৱাক ছাপোৰ্ট দিছিলে, সেইকাৰণে অসম পাকিস্তানৰ অন্তৰ্ভুক্ত হোৱাত প্ৰবাসী গ'ল। কিন্তু সেই এজেণ্ডাটো চলিয়ে আছে ইমান দিনে। গতিকে কাৰ যিটো কাৰ জৰিয়তে যিখিনি শৰণাৰ্থীক আশ্ৰয় দিব খোজা হৈছে তাত একো ভুল নাই, কাৰণ তেওঁলোক শৰণাৰ্থী। কিন্তু অসম আন্দোলনে শৰণাৰ্থী আৰু অনুপ্ৰৱেশকাৰী দুয়োটাকে একেকাৰ কৰি আটাইবোৰকে নাগৰিকত্ব দিয়াৰ পক্ষত থাকিলে, ভুল তাতে। যদি অসম আন্দোলনৰ ফলত যিটো অসম চুক্তি হৈছিলে, অসম চুক্তিত যদি অকল শৰণাৰ্থীসকলক নাগৰিকত্ব দিয়াৰ কথা উঠিলে হয়, তেতিয়াহ'লে একো ভুলেই নাছিল। তেতিয়াহ'লে আমি ইয়াত যিটো অসমখন এখন মুছলমান প্ৰধান দেশ বা ৰাজ্য কৰাৰ যিটো পৰিকল্পনা, সেইটো সফল নহ'ল হয়। সেইকাৰণে ক'লোঁ আদিন আজি 71 চন হোৱাৰ কাৰণে আছুৱে বোম ফুটাই ফুটি কৰিছে, ফটকা ফুটাইছে, কিহত ফুটি কৰিব লগা আছে? আমি বিদেশীক নাগৰিকত্ব দি পেলাই ফুটি কৰিলোঁ, আন্দোলনটো হৈছিল কিন্তু বিদেশী খেদাৰ কাৰণে, তাৰ কাৰণে 855 জন শ্বহীদ হৈছিলে। আজি তেওঁলোকে শ্বহীদৰ নামত চাকি জ্বলাব ওলাইছে, কি অৰ্থ আছে তাৰ? শ্বহীদক প্ৰতাৰণা কৰি তেওঁলোকে অসম চুক্তি কৰিলে, যে বিদেশীক খেদিবলৈ আন্দোলন কৰি বিদেশীক সংস্থান দিলে, ইয়াতে নাগৰিকত্ব দিলে, তেওঁলোকে শ্বহীদক অপমানে কৰিছে। এইবোৰ কি এটা কৃত্ৰিম উল্লাসৰ সৃষ্টি কৰা হৈছে যে এইটো অসমৰ ৰাইজৰ জয়, এনেকুৱা এটা ভাৱ এটা প্ৰকাশ কৰিবলৈ চেষ্টা কৰা হৈছে, যিটো ভুল। আজি অসমৰ ৰাইজৰ আচলতে পৰাজয় হৈছে। অসম সংখ্যালঘু, মানে অসমত অসমীয়া সংখ্যালঘু হোৱাৰ পথত আৰু এখোজ আগবাঢ়ি গৈছে। আপুনি একজেক্টলি ভাষাটো এনেকৈ কৈছিলে যে কফিনৰ প্ৰথমটো গজাল মাৰিছিলে আছুৱে আৰু শেষৰটো গজাল মাৰিলে সৰ্বোচ্চ ন্যায়ালয়, এই কথাটো কওকচোন অকণমান। প্ৰথম গজালটো আছুৱে, মানে অসমীয়াৰ কফিনত মৰাটো মই এইকাৰণে কৈছিলোঁ যে আছুৱে বাংলাদেশী খেদিবলৈ, মানে বাংলাদেশী বা ইষ্ট পাকিস্তানী বিদেশী খেদিবলৈ আন্দোলন কৰি পেলাই বিদেশীক নাগৰিকত্ব দিলে, সেইখিনি তাৰ বৃহৎ নাম্বাৰ এটা, সেইখিনি অসমীয়াৰ বিপদ আজি ঘটাইছে। সেইটো আছিল প্ৰথম গজাল। তাৰ পাছত সন্মিলিত মহাসংঘৰ মতিউ ৰহমানে এটা কেছ দিছিলে, যিটো মানে ৰায় যোৱাকালি দিছে, যে তেওঁ 1971ৰ বিৰোধিতা কৰিছিলে, 51 চন হোৱাৰ কাৰণে দাবী তুলিছিলে সুপ্ৰিম কোৰ্টৰ আগত। এই সুপ্ৰিম কোৰ্টে যোৱাকালি যিটো অৰ্ডাৰ দিলে, যিটো ৰায় দিলে, সেইটো গোটেই ৰাস্তাই বন্ধ কৰিলে। এতিয়া 71ৰ বাহিৰে অন্য হ'ব নোৱাৰে, কাৰণ সৰ্বোচ্চ ন্যায়ালয়ৰ ৰায়দান, 5-জনীয়া বিচাৰপীঠৰ ৰায়দান, সেইটো চেঞ্জ নহয়। গতিকে ফাইনেলি যিটো গজাল, চূড়ান্ত গজালটো সুপ্ৰিম কোৰ্টে মাৰি দিলে। এইখিনি সময় দিয়াৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ। ধন্যবাদ। হয়, হিতেশ দেৱশৰ্মা তেখেতে বিভিন্ন সময়ত বহু ধৰণৰ মন্তব্য কৰি থাকে। যোৱাকালি যিটো ৰায়দান আছিলে সৰ্বোচ্চ ন্যায়ালয়ত, তাৰপিছতে তাৎক্ষণিকভাৱে তেখেতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিলে। আমাৰ ওচৰতো তেখেতে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিলে। অৱশ্যে এইবোৰ কথা আলোচনা কৰিলে এক দীঘলীয়া সময়ৰ প্ৰয়োজন হ'ব, কাৰণ অসম আন্দোলন 71 চন কিয় কৰিছিলে, 51 কিয় নকৰিলে ভিত্তিবৰ্ষ, বা এতিয়া শেহতীয়াকৈ সুপ্ৰিম কোৰ্টে যিটো 51 চনকে নাগৰিকত্বৰ ভিত্তিবৰ্ষ হিচাপে এইটো এটা স্থায়ী ঠিকনা দিলে, গতিকে ইয়াৰ ফলত কিমান বিদেশী স্থায়ী নাগৰিক হ'ল অসমৰ, গতিকে এই কথা বতৰাবিলাক এটা দীঘলীয়া সময়। কিন্তু অসম চুক্তিৰ জৰিয়তে, যদিও অসম চুক্তি প্ৰহসন বুলি কৈছে, প্ৰতাৰণা দলিল বুলি কৈছে, কিন্তু অসম চুক্তিয়ে অসমক বহুখিনি দিলেও আজি ভুলে শুদ্ধ NRCখনেই হওক, বা আজি ক'বলৈ গ'লে বহুত তেল শোধনাগাৰৰ পৰা আৰম্ভ কৰি স্থায়ী ৰাজধানীৰ পৰা আৰম্ভ কৰি বিশেষ ৰাজ্যৰ মৰ্যাদা, গতিকে কৃষি বিশ্ববিদ্যালয়, তেজপুৰ বিশ্ববিদ্যালয়ৰ পৰা অসমখনৰ নৱনিৰ্মাণ হৈছিলে, কিন্তু সেইটো এটা বেলেগ বিষয়। তথাপিও হিতেশ দেৱশৰ্মাই তেখেতে কৈছিলে যে প্ৰথমটো গজাল মাৰিছিলে আছুৱে কফিনত আৰু শেষৰটো গজাল মাৰিলে সর্বোচ্চ ন্যায়ালয়ে। ধন্যবাদ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।